নমস্কাৰ বন্ধুসকল, এইষাৰ কথা কোনে কয় বাৰু? এইষাৰ কথা কয় আমাৰ বিখ্যাত অসমৰ মক্কেলামিৰ গুৰু আছামৰ ডেকা। তেওঁ হৈছে এজন ৰোষ্টাৰ ইউটিউবাৰ দেই। তেখেত আমাৰ বহুত ভাল হয় এজন, একদম পাব্লিচিটি সীমা চেৰাই গৈছে তেখেতে অসমখনক, মানে ইমানেই আগুৱাই নিছে ক'ব নোৱাৰো। তেখেতে ৰোজ বনাই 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 তেখেতৰ একদম মোটা ধন একদম কটকটীয়া হৈ গৈছে একদম। তেখেতে মোৰ ওপৰতো ৰোজ এটা বনাইছে বাৰু, যিটো ভিডিঅ' বনাইছে সেইটো মই ক্লাছৰ অফ পিৰিয়ডত নচা, সেইটো যিটো ভাইৰেল হ'ল সেইটো তেওঁলোকৰ নিচিনা এক যুৱচামে, বিবেকযুক্ত যুৱচামে বাৰু ভাইৰেল কৰিলে। আৰে ভালেই কৰিলে বাৰু, পাব্লিচিটি পালোঁ, সস্তীয়া চেলিব্ৰিটি বনিলোঁ। যে এনেদৰে তই এতিয়া লোকক ৰোজ কৰি বনি আছ, তই মোৰ তাত কৈছ দেই, তই মোৰ তাত কৈছ এইজনী বাইদেউ নাচনী দিয়াই দিলে যে বুলি কৈছিলে। আৰে মই দিয়াই দি মন চব পাত পাত কৰি থৈ আহিছোঁ, তাৰপৰা মই পুৰস্কাৰ হিচাপে কি আনিছোঁ তোৰ বাবে তই জাননে? যি কি আনিছোঁ, আলু, দাইল, বেঙেনা, কোমোৰা। আৰে তই মোক বাইদেউ বুলি সম্বোধন কৰিছ, আকৌ কৈছ এইবোৰ নাচত মোক চেণ্ডেলে কোবাব। আৰে চেণ্ডেলৰ কোব খাব লাগে, তোক নাচ কৰিছোঁ ন? আৰু তই নিজে কি কচোন, তইতো চলমান খান, ৰংবীৰ কাপুৰতকৈও হাত চোৱা, তই হৈছোঁ বাংলাদেশৰ হেৰি হিৰো আলম, হিৰো আলম যে হিৰো আলম একে, তোৰ চেহেৰা তাৰ চেহেৰা একদম মজা পাৰ্ফেক্ট। আগতে তোৰ মই ভিডিঅ' চাইছিলোঁ, লাইকো মাৰিছিলোঁ, ছাবস্ক্ৰাইবো কৰিছিলোঁ, এতিয়াও কৰিম বাৰু। বেচেৰা ভিক্ষাৰীৰ জাত সেইবোৰ কৰিয়ে খাই আছো, বাৰু কৰিম বাৰু কৰিম। তই কিমান ধুনীয়া হয় ন, একদম চশমা পিন্ধা, একদম পাৱাৰ যোৱা জহনী মৰা পাৱাৰ যোৱা তোৰ। আৰু তই কি গেলা ৰাস্তাৰ অপদাৰ্থ, বস্তাৰ গেলা পিঁয়াজ, ফুটাবিহীন কমলা, ৰস নাইকিয়া আঙুৰ, টুকুৰা পৰা বেঙেনা, মিয়া বস্তিৰ আণ্ডাৰৱেৰ, মইতো কি কৰিম গম পাইছনে, কি কৰিম গম পাইছনে? তোকতো মই একো কৰিব নোৱাৰো ন, তইতো মোৰ এই ভিডিঅ'টো দেখাৰ লগে লগে আকৌ ৰোজ কৰিবি, তই কৰিলে ময়ো তোক কৰিম, আৰু একো ডাঙৰ কথা হোৱা নাই নহয়। মই তোক ৰোজ নকৰোঁতে কাৰণ মোৰ ৰোজ কৰিব পৰা সাহস নাই, কিন্তু তোৰলৈ বাৰু এটা কবিতা লিখিছোঁ, তই শুনিবি। তোৰ বাবে তোৰ দৰে বাৰু মুখস্থ মাতি যাব নোৱাৰো যে, সেইকাৰণে মই চাই চাই কাম বাৰু, তই শুনিবি দেই। তই হলি সস্তীয়া অসমৰ ডেকা, গুৰিয়াই কঁকাল, কৰিটোৰ বেকা, মাথাৰটোৰ এয়াৰটেলৰ টাৱাৰ, চশমা এতিয়াই পিন্ধিলি, চকুৰ গলটোৰ পাৱাৰ, চেহেৰা পাতিয়েই গোটেইটো হিৰো আলম, হৰ্ষজুতিৰ বাবে লগালি মানুহৰ দ্বাৰা তৈয়াৰী গুৰ মনম, যাকে তাকে কৰি থাক ৰোজ, হৈ পৰিছ ৱান্টেড মোজ, মানুহক কিয় যিমান পাৰ গালি, মূৰতে দিম তোৰ কেতিয়াবা উপক পানী ঢালি, জহনী মৰা খাই পাত ফলা, তোৰ গলা পায়খানাৰ নলা, ঘৰ হেনো তোৰ যোৰহাট, মুখেৰে ওলাব তোৰ বাবে কেতেহা মা, তেজ খোৱা বাঘে খোৱা জহনী মৰ, আমিহে কম ভাগ চালা মকেল ইয়াৰ পৰা। তোক মই কি কম গম পাইছনে, কাটি হাতত দি দিম, হাতত লৈ লৈ ঘূৰি ফুৰিবি, কপি ফেবিকল এখন দিয়াচোন জোৰা লগাই দিয়া, ফেবিকল এখন দিয়াচোন জোৰা লগাই দিয়া, সেনেকৈ কৰি ফুৰিবি, থাপৰ চিনি পোৱা, থাপৰ চিনি পোৱা, তোৰ চৰিয়াই চৰিয়াই গাঁৱত ভাঙি পঠিয়াম, তোৰ সৰামি চল সৰামি ঐ।